হ্যালো বন্ধু বান্ধবী সকল, আপোনালোকৰ কাৰণে এটা নতুন আপডেট লৈ আহিছোঁ। মিছন বসুন্তৰাৰ মিছন বসুন্তৰাৰ এপ্লিকেশ্যনৰ লাষ্ট ডেট আছিল 30 নৱেম্বৰ, এইটো এতিয়া বঢ়াই দিয়া হৈছে আৰু 7 দিনমান বঢ়াই দিয়া হৈছে। আপুনি কেতিয়ালৈকে আবেদন কৰিব পাৰিব? এতিয়া আপুনি অনলাইনতে আবেদন কৰিব পাৰিব। 7 ডিচেম্বৰ 2021 মিডনাইটলৈকে আপুনি এইটো আবেদন কৰিব পাৰিব। 7 দিন বঢ়াই দিয়া হৈছে। যিসকলে এতিয়ালৈকে আবেদন কৰিব পৰা নাছিল সেইসকলৰ কাৰণে অতি ভাল খবৰ, এতিয়া আবেদন কৰিব পাৰিব। দলিলসূত্ৰে নামজাৰি, মৃত্যুৰ নামজাৰি, মেধিকৰণ সকলোখিনি কাম এই 7 তাৰিখলৈকে আপুনি এতিয়া কৰিব পাৰিব।